Hi guys, Namaskar. My Bhulanat. Punar ebar swagatam janalo mor YouTube Bhulanat Assamoloi. Aji moi apnalokok eta information dibo bisaisu electronic dukan Bokakhat hoy. Dipawalir bikhek opar matro 500 taka down payment koribini. Apnaloke goroloi anibo paribo. Jikono electronic bostu jene fridge ase আপনার ওয়াশিং মেশিন আছে আপনার এসি আছে বিভিন্ন ধরনের ইলেকট্রনিক মাত্র 500 টাকা ডাউন পেমেন্ট আর 0% ইন্টারেস্ট ইএমআই সিস্টেম 0% ইন্টারেস্ট পাবো এটা বিশেষ অফার আপনাদের আহক আর ভিজিট করক দোকানখন তিরুপতি বালাজি বোকাঘাট Video to continue crop. Thank you. Matro pasto, paskotoka, matro paskotoka, down payment kori, apna luke, nibo paribo, yar pora, freeze, electronic or bibino bustu as a hebla bustu nibo paribo. Hoi guys, ya tirupati electronic hoi. Dipawalir bike copper, matro paskotoka, down payment kori, apna luke. লৈ যাব পাৰিব ঘৰলৈ নতুন দুনিয়া সুন্দৰ বিউটিফুল ফ্রিজ তেনেকৈ অকল ফ্রিজ বুলিয়ে নহয় বিভিন্ন ধৰণৰ ইলেক্ট্ৰিক ইলেক্ট্ৰনিক বস্তু আছে আপোনাৰ এসি আছে ফ্রিজ আছে মই আপোনালোকক জাছি তেওঁলোকৰ কালেকচন গিলা কিছমান ডিসপ্লে কৰি দিছো ইয়াতে নট অনলি ফ্রিজ আৰু কিবা ইয়াতৰ বট সেট আছে এটা হল মোবাইল সেক্টৰ হেতুকো দেখুৱাইছো প্ৰথমতে আপোনালোকক ফ্রিজৰ পৰা ধৰি বিভিন্ন ধৰণৰ আপোনালোকৰ বাজাছৰ জুস মেচিনে হওক বা ইলেক্ট্ৰনিক বিভিন্ন ধৰণৰ কালেকচন আছে আপোনালোকে প্ৰথমতে প্ৰত্যক্ষ কৰি লওক ৱাশিং মেচিন আছে হয় আপোনালোকে দীপাৱলীৰ বিশেষ অফাৰ মাত্ৰ 500 টকা ডাউন পেমেণ্ট 500 টকা ডাউন পেমেণ্ট কৰি পিনে আপোনালোকে যিকোনো এটা ইলেক্ট্ৰনিক বস্তু গৰলৈ নিব পাৰিব আৰু ইএমআই 0% EMI kuno interest no hoy 0% EMI pabo apnaluke ete sob bibhinno Samsung or ase apnar Bajaj or ase brand duniya duniya brand ase Bajaj Samsung ha apnaluke nije protecto korok washing machine ase TV ase dangor dangor TV ase মানে অলমোস্ট জিবলা বস্তু গড ব্যৱহাৰ হয় ইলেক্ট্ৰনিক বস্তু ইয়াতে পোৱা যায় আপোনালোকে সাইলক আৰু মই এটা অনাৰ পৰা কিছু কথা আপোনালোকক শেয়ার কৰিব বিচাৰিম হয় গাইস আপোনালোকে পলম নকৰিব দীপাৱলীৰ বিশেষ অফাৰ মাত্ৰ 500 টকা মাত্ৰ 500 টকাৰ বিনিময়ত আপোনালোকে নিব পাৰিব ঘৰলৈ একো একোটা ইলেক্ট্ৰনিক যেনে ৱাশিং মেচিন ফ্ৰিজ টিভি পৰা আদি কৰি বিভিন্ন ধৰণৰ ঘৰৰ ব্যৱহাৰ কৰা সামগ্ৰী আছে আৰু ইয়াতে লগতে আছে আপোনালোকৰ মোবাইল এওঁলোকৰ আৰু এটা সেক্টৰ আছে মোবাইল ইয়াতে 4G 5G এতিয়া নতুন নতুন আপগ্ৰেড মোবাইল পাব EMI 0% আপোনালোকে আহক ভিজিট কৰক তেওঁলোকৰ নম্বৰ মই ডেসক্রিপশন বক্সত দিছো কল কৰিব ইনফৰ্ম কৰি পিনি আহি যাব এয়া তিৰুপতি বালাজী তিৰুপতি ইলেক্ট্ৰনিক তিৰুপতি বালাজী হোটেলৰ বিল্ডিং কোণতে আছে হয় গাইছ এয়া মই আপোনাক অনাৰ লগত কিছু কথা শেয়ার কৰিব বিচাৰিছো দাদা আপোনাক মোৰ ইউটিউব ভুলানাত আসামলৈ স্বাগতম জনালো আৰু এই দীপাৱলী বিকে কপাৰ আপোনাৰ মুকেদি কাস্টমাৰক কিছু জনা আপোনাৰ দোকানখন এড্ৰেছটো কৈ লওক বোকাঘাট তিৰুপতি ইলেক্ট্ৰনিক হয় দিল্লী কোটা মুকে হয় এবালে হস্পিটেল ৰোড হস্পিটেল ৰোড হয় এতিয়া আপোনাৰ কি কি বস্তু পোৱা যায় এইখন দোকানত এনে আপুনি কৈ দিয়ক ইলেকট্ৰনিক সামগ্ৰী সকলো হোম এপ্লায়েন্সেছ সকলো বস্তু পাব হয় ফ্ৰিজ এচি ৱাশিং মেচিন ৱাটাৰ পিউৰিফায়াৰ
কমপ্লিট ল্যাপটপ পাব, মোবাইলটো পাব, মোবাইল মোবাইল আছে, গোটেইকেইটা কোম্পানী নর্ডলৈকে পাব, ওৱান প্লাছ মোবাইলের সকল ব্র্যান্ড পাব বলে কেছে গাইজ। আর দীপাবলীর বিশেষ স্পেশাল অফার ইএমআই সকল বস্তু একদম কম ডাউন পেমেন্টত দি থাকা হয়েছে। ইএমআই কিমান মাত্র 500 টাকা, 500 টাকা বাজার প্রিন্ট চাব, 500 টাকাতে আপনি যিকোনো এটা অ্যাক্সেস করব, 500 টাকা দিলে ব্যাগ ফোন লো যাব। Yes, গাই সঁচাকৈ আপোনালোকে বৰ ধুনীয়া অফাৰ পাইছে। মাত্ৰ 500 টকাৰ বিনিময়ত আপোনালোকে যিকোনো এটা ইলেক্ট্ৰনিক বস্তু গৌৰলৈ লৈ যাব পাৰিব আৰু EMI 0% হ'ব বাকী। গতিকে আপোনালোকে পলম নকৰিব, সোণালী সুযোগ হাতত পাই বাটত নেহেৰাব, সোনকালে আহক আৰু আপোনালোকৰ মন পচন্দৰ বস্তুটো ঘৰলৈ আদৰি লৈ যাওক এই দীপাৱলীৰ উপলক্ষে। থেংক ইউ গাইজ, থেংক ইউ এগেইনষ্ট মাই ভিজিট মাই চেনেলছ। আর সাবস্ক্রাইব যদি করা নাই প্লিজ লাইক সাবস্ক্রাইব করে দিব। থ্যাংক ইউ।